আল্ট্রাবাসৰ চালকৰ টুপনি ক্ষতি হোৱাৰ বাবেই সংঘটিত হৈছিল নেকি দেৰগাঁৱৰ হুকাবহ দুৰ্ঘটনা? স্বামীৰ মৃত্যু শোকত দগ্ধ মহিলাই উদঙালে দুৰ্ঘটনাৰ আন এটা দিশ। 12:50 মান বজাবা ফোন গৈ আছে হেতিয়া হওক আহক আহককে। মঙ্গলবাৰী নিশা দুঘণ্টা শুবলৈ পোৱা নাছিল দুৰ্ঘটনাই প্ৰাণ কাঢ়ি নিয়া আল্ট্ৰাবাছৰ চালক মৃদুল বৰাই। বুধবাৰে পিকনিকলৈ যাব লগা বাছখন সেই নিশা ঘৰৰ কাষতেই থৈছিল মৃদুলে। বাছখন ধুই পখালি হোৱাৰ পাছত ভাত পানী খাই নিশা 11 বজাত শোৱা পাতিত পৰিছিল মৃদুল। কিন্তু বুধবাৰে পুৱতি নিশা 12:50ৰ পৰা বাৰে বাৰে ফোন কৰিছিল পিকনিকৰ আয়োজকে। প্ৰতিটো ফোন কল ৰিচিভ কৰি পত্নীয়ে স্বামীক কিছু সময় শুবলৈ দিবৰ বাবে অনুৰোধ কৰিছিল। কিন্তু মহিলাগৰাকীৰ সেই অনুৰোধ এক কথাত প্ৰত্যাখ্যান কৰি তেতিয়াই বাছ লৈ ওলাই আহিবলৈ নিৰ্দেশ দিছিল মৃদুল বৰাক। বোলে হেৰি নহয়, মানুহ ইয়াত ৰখি আছে, উঠাই দিয়ক তেওঁ। মই বোলো তেতিয়াহ'লে উঠাই দিম ৰ'বা। তেওঁলোকে ফোন কৰিয়ে আছে, কৰিয়ে আছে, মই এজনক উঠাই দিছোঁ, উঠক বোলো, আপুনি ফোন কৰি আছে। তাৰপৰা সিহঁতি ফোন মাৰিয়ে আছে, যোৱা দেৰি হৈছে নহয়, ফোন কৰি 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 তাৰপৰা যোৱা দেৰি হ'লত এই নিবলৈ আহিছে দুজন বাইক লৈ। তাৰ পাছত যি ঘটিল সেই ঘটনাৰ দুখ চিৰজীৱন পাহৰিব নোৱাৰিব দুৰ্ভগীয়া মহিলাগৰাকীৰ লগতে দেৰগাঁৱৰ বচা ভৰলুৱা গাঁৱৰ প্ৰায় প্ৰতি ঘৰ লোকে। তেওঁ পাইপলাইনতো যায়, গাড়ীও চলায়, টিপকলৰ কামতো যায়, তেওঁ চবৰ কামতে যায়, পকা কামতো যায়। হ'লে অসুখ এটা হৈছিলে, সেই অসুখটো বা কষ্ট কৰিব নোৱাৰে, সি যেনিবা গাড়ীত গৈছিলে, গাড়ীত গৈয়ে থাকে, যেনিবা মাজে মাজে গৈ থাকে। টোপনি ক্ষতিলৈ ভয় কৰা অভ্যাসৰ বাবেই গুৱাহাটীলৈ বাছ চলোৱা নাছিল মৃদুলে। গুৱাহাটী লাইনৰ গাড়ী এখন চলাইছিলে হ'লে দীপক বৰা, সেইজনক টোপনি ক্ষতি কৰিব নোৱাৰে কাৰণে সেইজনৰ পৰা গুচি আহিলে। প্ৰায় দুমাহ ধৰি অভিশপ্ত আল্ট্ৰাবাছখনত কাম কৰিছিল মৃদুলে। বাছখনৰ আনজন চালক আছিল দাদু। অঁ, মাজে মাজেও চলাই থাকে, দুজন ড্ৰাইভাৰ থাকে ন, এজনে নোৱাৰিলে সেইজন যায়। দাদু আছিলে। গোলাঘাটত মৃদুলৰ পৰা বাছৰ দায়িত্ব চমজি লোৱাৰ কথা আছিল দাদুৱে। কিন্তু সেই দাদুৱে দায়িত্ব লোৱাৰ পূৰ্বেই কালে টানি নিলে বাৰতী প্ৰাণ। জীৱনলৈ ঘূনীয়া কৰিলে 30 জনৰো অধিক শিশু, মহিলা আৰু পুৰুষক, যি দুৰ্ঘটনাই উদঙাই দিলে ৰাষ্ট্ৰীয় ঘাইপথৰ চৰম দুৰৱস্থা, যি দুৰ্ঘটনাই শিক্ষা দিলে বাছ কিংবা ট্ৰাক চালককো। তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আল্ট্ৰাবাছৰ চালকৰ টোপনি ক্ষতি হোৱাৰ বাবেই সংঘটিত হৈছিল নেকি দেৰগাঁৱৰ হুকাবহ দুৰ্ঘটনা? স্বামীৰ মৃত্যু শোকত দগ্ধ মহিলাই উদঙালে দুৰ্ঘটনাৰ আন এটা দিশ। 12:50 মান বজাবা ফোন কৰি আছে হেতিয়া আহক আহক আহককে। মঙ্গলবাৰী নিশা দুঘণ্টা শুবলৈ পোৱা নাছিল দুৰ্ঘটনাই প্ৰাণ কাঢ়ি নিয়া আল্ট্ৰাবাছৰ চালক মৃদুল বৰাই। বুধবাৰে পিকনিকলৈ যাব লগা বাছখন সেই নিশা ঘৰৰ কাষতেই থৈছিল মৃদুলে। বাছখন ধুই পখালি হোৱাৰ পাছত ভাত পানী খাই নিশা 11 বজাত শোৱা পাতিত পৰিছিল মৃদুল। কিন্তু বুধবাৰে পুৱতি নিশা 12:50ৰ পৰা বাৰে বাৰে ফোন কৰিছিল পিকনিকৰ আয়োজকে। প্ৰতিটো ফোন কল ৰিচিভ কৰি পত্নীয়ে স্বামীক কিছু সময় শুবলৈ দিবৰ বাবে অনুৰোধ কৰিছিল। কিন্তু মহিলাগৰাকীৰ সেই অনুৰোধ এক কথাত প্ৰত্যাখ্যান কৰি তেতিয়াই বাছ লৈ ওলাই আহিবলৈ নিৰ্দেশ দিছিল মৃদুল বৰাক। বোলে হেৰি নহয়, মানুহ ইয়াত ৰখি আছে, উঠাই দিয়ক তেওঁ। মই বোলো তেতিয়াহ'লে উঠাই দিম ৰ'বা। তেওঁলোকে ফোন কৰিয়ে আছে, কৰিয়ে আছে, মই এজনক উঠাই দিছোঁ, উঠক বোলো, আপুনি ফোন কৰি আছে। তাৰপৰা সিহঁতি ফোন মাৰিয়ে আছে, যোৱা দেৰি হৈছে নহয়, ফোন কৰি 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 তাৰপৰা যোৱা দেৰি হ'লত এই নিবলৈ আহিছে দুজন বাইক লৈ। তাৰ পাছত যি ঘটিল সেই ঘটনাৰ দুখ চিৰজীৱন পাহৰিব নোৱাৰিব দুৰ্ভগীয়া মহিলাগৰাকীৰ লগতে দেৰগাঁৱৰ বচা ভৰলুৱা গাঁৱৰ প্ৰায় প্ৰতি ঘৰ লোকে। তেওঁ পাইপলাইনতো যায়, গাড়ীও চলায়, টিপকলৰ কামতো যায়, তেওঁ চবৰ কামতে যায়, পকা কামতো যায়। হ'লে অসুখ এটা হৈছিলে, সেই অসুখটো বা কষ্ট কৰিব নোৱাৰে, সি যেনিবা গাড়ীত গৈছিলে, গাড়ীত গৈয়ে থাকে, যেনিবা মাজে মাজে গৈ থাকে। টোপনি ক্ষতিলৈ ভয় কৰা অভ্যাসৰ বাবেই
গুৱাহাটীলৈ বাছ চলোৱা নাছিল মৃদুলে। গুৱাহাটী লাইনৰ গাড়ী এখন চলাইছিলে হ'লে দীপক বৰা, সেইজনক টোপনি ক্ষতি কৰিব নোৱাৰে কাৰণে সেইজনৰ পৰা গুচি আহিলে। প্ৰায় দুমাহ ধৰি অভিশপ্ত আল্ট্ৰা বাছখনত কাম কৰিছিল মৃদুলে। বাছখনৰ আনজন চালক আছিল দাদু। মাজে মাজেও চলাই থাকে, দুজন ড্ৰাইভাৰ থাকে ন, এজনে নোৱাৰিলে সেইজন যায়। দাদু আছিলে। গোলাঘাটত মৃদুলৰ পৰা বাছৰ দায়িত্ব চম্জি লোৱাৰ কথা আছিল দাদুৱে। কিন্তু সেই দাদুৱে দায়িত্ব লোৱাৰ পূৰ্বেই কালে টানি নিলে বাৰতী প্ৰাণ। জীৱনলৈ ঘূণীয়া কৰিলে 30 জনৰো অধিক শিশু, মহিলা আৰু পুৰুষক, যি দুৰ্ঘটনাই উদঙাই দিলে ৰাষ্ট্ৰীয় ঘাইপথৰ চৰম দুৰৱস্থা, যি দুৰ্ঘটনাই শিক্ষা দিলে বাছ কিম্বা ট্ৰাক চালককো। তিতাবৰৰ পৰা আনমোল যাদৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।